আগত কোৱা সেনাপতি কৰিছেনে পদায় মোৰ গুণগান আৰু কৰে নেকি কোনোবাই বিদ্ৰোহৰ আচৰণ সেনাপতি সকলো প্ৰজাই গাইছে আপোনাৰ গুণগান আৰু আদেশ পালন কৰি আপোনাৰ সকলো প্ৰজাই গাইছে হে নিতেই ভজে মাথো আপোনাৰ সন্তুষ্ট হল সেনাপতি পাছৰ পৰাণ নহয় শান্ত কপটীয়া দেৱতাৰ বিৰুদ্ধে চাগে মোৰ ৰঙৰ হেঁপাহ অতিকে দুৰ্বল এই বিৰাং দাসুৰেও সলনে সপোনে ধৰি ফুৰিছে লাগে মাথো আপোনাৰ আগে ধ্বংস কৰিলে দেৱতাৰ কিন্তু পিতা স্বৰ্গৰ দেৱৰাজ মহাবৰ্জন কেনেকৈ পৰিৱৰ্তনে দেৱতাৰ লগত ৰক্ষাজীৱ পিতা কাপুৰুষ বচন নকৰিবি চৰণ যি দেৱতাই দৈত্য কুলত অনৈক্য গৰ্ব বুলি কৰে নিন্দা যি দেৱতাই পিতৃ পিতামহক হত্যা কৰি প্ৰতি উদৰ কৰি পেলালে আমি কিয় নকৰিম সংগ্ৰাম পিতা ভুল বুজিছে মোক দৈত্যৰ ৰক্ত মোৰ শৰীৰতো আছে প্ৰতিশোধৰ অগ্নিবোৰ হৃদয়তো দাও দাওকৈ জ্বলি আছে তথাপি যদি আপোনাৰ বচনে কিবা দিলেতো অধম পুত্ৰ বুলি ক্ষমা কৰিব মোক মোৰ পুত্ৰ ৰক্ষাজীৱ জানো মই তোমাক ভাল নৰে তুমি মোৰ সপোন তুমি মোৰ ভৱিষ্যতে দৈত্য কুল মোৰ বচনে মোক পৰিধান দিলে অন্য পথত হয় যদি ইন্দ্ৰ মহাবজ্ৰধাৰী ময়ো কৰিম লাভ কৰি অজয় বৰ